Hello everyone, welcome to ADRE 24/7 Noticed. So এটা important information দিব বিচাৰিছো জনে জনে আপোনাৰ ADRE job মানে join কৰিব চাকৰিত কি documents লাগিব চাকৰিত joiningৰ পিছত বা চাকৰি joiningৰ দিনা তো তাকে আমি আজি ডিসকাস কৰিম এই ভিডিও থ্ৰুদি let's start the session তো প্ৰথমে যোনখন ডকুমেন্ট যোনখন আপোনালোকৰ ডে অফ জয়নিং থাকিব কি ডকুমেন্ট লাগিব চাই লওক প্ৰথমেতো আপোনাৰ লাগিব এপইন্টমেন্ট লেটাৰ যোনখন হয় যোনখন দিব মানে আপোনালোকক very soon যোনখন দি আছে আপোনালোকক I think 25th May joining letter হেনেকে appointment letter আছে joining letter এখন থাকিব educational qualification গুটেখিনি right from starting 8 10 12 গুটেখিনি 8 means মই grade 4 কথা কৈছো তেওঁলোকৰ যেটো 8 pass বিচাৰিছিলে caste certificate PET EWS SC ST OBC গুটেখিনি লাগিব employment exchange card আজিকালি অনলাইন হৈ গৈছে employment exchange card কিকনো আপোনালোকে নিজৰ নম্বৰটো লৈ যাব this is important because employment exchange cardৰ কথা আগতেও কৈছে এতিয়াও মেনশন কৰিছে যে employment exchange card খন লাগিব তাৰ পিছত ID proof voter ID আধাৰ DL passport ID proof যিকোনো এখন লৈ যাব পাৰে voter ID হ'ব পাৰে আধাৰ ড্ৰাইভিং লাইসেন্স বা পাসপোর্ট যিকোনো এখন আপোনালোকে লৈ যাব পাৰে মেডিকেল সার্টিফিকেট এটো আফটার এপয়েন্টমেন্ট এতিয়া নালাগে বাৰু affidavit from notary ইয়াৰ আমি অলৰেডি এটা ভিডিও কৰিছো যে ভিডিওটো মানে আপোনালোক কি হয় নটাৰী affidavit যোনখন হয় কেনেকৈ উলিয়াব লাগিব এটো obviously আফটার এপয়েন্টমেন্ট লাগিব আৰু এই গুটেখিনি ডকুমেন্টত এটা বস্তু মন কৰিব যে আপোনালোকৰ নিজৰ নাম দেউতাৰ নাম DOB গুটেখিনি যাতে সেম আছে গুটেখিনি ডকুমেন্টত যোনটো এটা ম্যান্ডেটৰি বস্তু বিচাৰিছে আৰু এটো আগতেও কৈছে আগতে বহুতবাৰ মেনশন কৰিছে যে যোনটো নিজৰ নাম ফাদাৰ নেম বা যোনটো ডেট অফ বাৰ্থ আছে গুটেখিনি সবৰে সেম হ'ব লাগিব তাৰ পিছত নেক্সট যোনটো আহো এটো হল ডকুমেন্টস নিড আফটার জয়নিং এতিয়া আপোনালোকৰ জয়নিংৰ পিছত কি লাগিব NPS এগ্ৰিমেন্ট যোনটো আপোনাৰ নেশনাল পেনশন স্কিম তাৰ এগ্ৰিমেন্ট বেংক পাসবুক ডিটেইলস বহুত ইম্পৰ্টেন্ট এটোটো জানে সকলোকে লাগিবই প্ৰনাম এক্ট এগ্ৰিমেন্ট মানে আপোনালোকে যাতে নিজৰ বুঢ়া মা দেউতা বা আপোনাৰ কোনবা যদি আছে আপোনালোকৰ সিবলিং যোন আপোনাৰ ফিজিক্যালি হ্যান্ডিক্যাপ হয় ইহঁতক যদি চাই তাৰ কাৰণে প্ৰনাম এক্ট এগ্ৰিমেন্ট লোৱা হৈছে এটো এটা ইম্পৰ্টেন্ট বস্তু হয় এটো আপোনাৰ আগতেও বিচাৰিছিলে এতিয়াও এটো ম্যান্ডেটৰি কৰি দিছে এতিয়া আপোনালোকৰ নিজৰ ফাৰ্স্ট স্যালাৰি কেনেকৈ ল'ব পাৰিব হেতু মই কিছু পইণ্টস ইয়াতে ডিসকাস কৰিছো apply for first salary via fin ASSAM portal via DBO login all document from 1 to 5 need to be uploaded approval for finance typically takes 15 days to 3 months তো আপোনাৰ এখিনি যোনখিনি হয় এখিনি এবাৰ জয়নিং কৰাৰ পিছত দেখাই দিব যে আপোনাৰ কেনেকৈ উইথড্ৰ কৰিব ফাৰ্স্ট স্যালাৰি তাৰ পিছত এপ্লাই NPS থ্ৰু fin ASSAM portal যেটো মই NPS ৰ কথা কলো fin ASSAM portal থ্ৰু দি আপোনাৰ এটো মানে কৰিব দিছে এপ্লাই কৰিব দিছে ডকুমেন্ট কি লাগিব ফটো সিগনেচাৰ পাসবুক এড্ৰেছ প্ৰুফ ID গুটেখিনি ID proof typically just 15 days to 3 months আপোনাৰ টাইম লাগে এখিনি যেহেতু অকমান লং হয় প্ৰসেস আৰু ক্যান্ডিডেটও বহুত আছে ডাউনলোড the hard copy format from online apply and sign from DDO তো আপোনাৰ যোনখন হার্ড কপি হয় এইখন আপোনাৰ উলিয়াই পেলাই অনলাইন সাইন কৰিব লাগিব from your DDO আৰু ট্ৰেজাৰী অফিচত মানে আপোনাৰ এটো সাবমিট দিব লাগিব হয়তো আপোনালোকৰ কিছুমানৰ যোনটো প্ৰসেস হয় অলপ ডিফাৰেন্টও হ'ব পাৰে এটো গম পাব when once you join I think June 1st হয় June 1st হয় আপোনালোকৰ সবৰে সাকে জয়নিং সো আশা কৰো সকলোৰে সাকে ডকুমেন্টস খিনি ৰেডি হৈছে বা ৰেডি কৰিছে for your joining of job তো আৰু যদি আপোনালোকক কিবা খুদিব লগা আছে about all these documents you can surely ask in the comment section thank you everyone for your session